রাজ্যবাসীর কারণে রাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 7 এপ্ৰিল। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। আনহাতে ৰাজ্যৰ মহিলাসকলৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে। আপোনালোকৰ অৰুণোদয় আঁচনিৰ টকা সোমাই গ'ল। বন্ধুসকল, যিসকল মহিলাই পূৰ্বতে অৰুণোদয় আঁচনিৰ টকা লাভ কৰে তেওঁলোকৰ কাৰণে ভাল খবৰ আহিছে। চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে ডাঙৰ খবৰ আহিছে। আনহাতে অংগনবাদী কৰ্মীসকলৰ কাৰণেও ভাল খবৰ আহিছে। কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ একেলগে জানিব পাৰিব, ভিডিঅ'টো চাই থাকিব। লগতে ৰাজ্যৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বহুকেইটা ভয়ংকৰ খবৰ আহিছে, একেলগে জনাম, ভিডিঅ'টো চাই থাকিব। লগতে চেনেলটোত যদি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰা, লগতে ভিডিঅ'টোত এটা লাইক কৰি দি দিব। তেন্তে আহক বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো নমস্কাৰ। ৰাজ্যৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ, এখন ভাল খবৰ। মোদী চৰকাৰৰ 10 লাখ চাকৰি 13 এপ্ৰিল তাৰিখে প্ৰদান কৰিব ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীসকলক নিযুক্তি পত্ৰ। দেশত বৃদ্ধি পাইছে নিবনুৱাৰ সংখ্যা। ইফালে বিৰোধীয়ে শাসক পক্ষক প্ৰায়ে কটাক্ষ কৰি আহিছে। ইয়াৰ মাজতে ওলাইছে চৰকাৰী চাকৰি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰদান কৰিব নিযুক্তি পত্ৰ। 13 এপ্ৰিলত দেশৰ প্ৰায় 45খন ঠাইত এই নিযুক্তি পত্ৰ বিতৰণৰ অনুষ্ঠান অনুষ্ঠিত হ'ব। এই অনুষ্ঠানত উপস্থিত থাকিব মন্ত্ৰী নেডা। প্ৰধানমন্ত্ৰী মোদীয়ে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে 71,000 খালী পদৰ বাবে নিযুক্তি পত্ৰ প্ৰদান কৰিব। ইয়াৰ বেছিভাগ হ'ব ৰেল মন্ত্ৰালয়ৰ নিযুক্তি পত্ৰ। ৰেল মন্ত্ৰালয়ত 50,000 পদ পূৰণ কৰা হ'ব। ডাক বিভাগ আৰু বিত্তীয় সেৱা বিভাগৰ খালী পদসমূহতো নিযুক্তি দিয়া হ'ব। মোদী চৰকাৰে ঘোষণা কৰিছে যে এই বছৰৰ শেষলৈকে 10 লাখ লোকক চৰকাৰী চাকৰি দিয়া হ'ব। এই ঘোষণা দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিগত বৰ্ষৰ ধনতেৰাছৰ লগতে ৰাজ্যবাসীৰ কাৰণে দ্বিতীয় ডাঙৰ খবৰটো হৈছে নতুন পেঞ্চন নীতিৰ বিৰুদ্ধে লামডিঙত ৰেল শ্ৰমিকৰ ভয়ংকৰ প্ৰতিবাদ। কেন্দ্ৰীয় চৰকাৰৰ নতুন পেঞ্চন নীতিক লৈ লামডিঙত তীব্ৰ প্ৰতিবাদ। বৃহস্পতিবাৰ বিয়লি উত্তৰ পূব সীমান্ত ৰেলৱে এমপ্লয়েজ ইউনিয়নৰ লামডিং শাখাই সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। লামডিং ৰেলৱে মাণ্ডলিক প্ৰবন্ধকৰ কাৰ্যালয় ঘেৰাও কৰে, নতুন পেঞ্চন নীতিৰ খলনায়কৰ পুতলিকা দাহ কৰে। প্ৰায় 500 অধিক ৰেলৱে শ্ৰমিকে অংশগ্ৰহণ কৰে এই প্ৰতিবাদত। উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰে বাজেটত ৰেল বিভাগৰ বাবে কোটি কোটি টকা আবণ্টন কৰিছিল, যদিও ভাৰতবৰ্ষত বৰ্তমান পুৰণি পেঞ্চনৰ পৰা শ্ৰমিকসকলক বঞ্চিত কৰাক লৈ ক্ষোভিত হৈছে। শ্ৰমিকসকলক পুনৰ পুৰণি পেঞ্চন দিয়াৰ বাবে দাবী কৰি আহিছে চৰকাৰক। 2004 চনৰ পৰা চাকৰিত যোগদান কৰা কোনো শ্ৰমিকসকলক পেঞ্চন নিদিয়াৰ যি সিদ্ধান্ত চৰকাৰে গ্ৰহণ কৰিছে, সেই সিদ্ধান্তৰ চৰম বিৰোধিতা কৰিছে ৰেল শ্ৰমিক সংগঠনে। ভাৰতবৰ্ষৰ 4খন ৰাজ্য ক্ৰমে পাঞ্জাব, ছত্তীশগড়, ঝাৰখণ্ড আৰু ৰাজস্থানত নতুন পেঞ্চন নীতিক বাতিল কৰি পুনৰ পুৰণি পেঞ্চন নীতি গ্ৰহণ কৰিছে শ্ৰমিকৰ বাবে। ঠিক তেনেকৈয়ে অসম তথা ভাৰতবৰ্ষৰ আন কেইখন ৰাজ্যতো নতুন নীতিক বাতিল কৰিবলৈ দাবী কৰিছে। মন্ত্ৰী বিধায়কসকলে যদি পেঞ্চন লাভ কৰিব পাৰে তেনেহ'লে ৰেলৱে শ্ৰমিকসকলে 35 বছৰ ৰেলকৰ্মী হিচাপে ৰেলৱেত কৰ্মৰত হৈ থকাৰ পিছতো তেওঁলোকৰ প্ৰাপ্যৰ পৰা বঞ্চিত কৰিব বুলি প্ৰশ্ন মোকাবিত কৰিছে। যদিহে অনতিপলমে কেন্দ্ৰীয় চৰকাৰে এই দাবী নামানে তেনেহ'লে আগন্তুক দিনত দেশৰ 21টা কেন্দ্ৰীয় কৰ্মতিপলমে কেন্দ্ৰীয় চৰকাৰে এই দাবী নামানে তেনেহ'লে আগন্তুক দিনত দেশৰ 21টা কেন্দ্ৰীয় কৰ্মচাৰী সংগঠনে ৰাজপথ ৰেলপথ অৱৰোধ কৰি জংগী আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰে। ৰাজ্যবাসীৰ কাৰণে 3 নম্বৰ ডাঙৰ খবৰটো হৈছে ৰাজ্যৰ যিসকল কৰ্মচাৰী আছে তেওঁলোকৰ কাৰণে ভাল খবৰ। আজিৰ পৰা মাৰ্চৰ দৰমহা পাব ৰাজ্যিক কৰ্মচাৰীয়ে। ৰঙালী বিহুৰ প্ৰাক্ষণত ৰাজ্যিক কৰ্মচাৰীসকলৰ বাবে সুখবৰ আহিছে। বিগত মাৰ্চ মাহৰ দৰমহা কৰ্মচাৰীসকলে 6 এপ্ৰিল অৰ্থাৎ আজিৰ পৰা আদায় পাব। ৰাজ্য চৰকাৰে ইতিমধ্যে এই সন্দৰ্ভত কোষাগাৰসমূহলৈ নিৰ্দেশনা জাৰি কৰিছে। কৰ্মচাৰীসকলে মাৰ্চ মাহৰ দৰমহাৰ সৈতে 4% অতিৰিক্ত মৰ্গে বানচ লাভ কৰিব। উল্লেখযোগ্য যে যোৱা 31 মাৰ্চত অনুষ্ঠিত ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকে কৰ্মচাৰীৰ মৰ্গে বানচৰ হাৰ 38%ৰ পৰা 42%লৈ বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছিল। চলিত বৰ্ষৰ 1 জানুৱাৰীৰ পৰা কাৰ্যকৰী হৈছে কেবিনেটৰ সিদ্ধান্ত অনুসৰি 3 মাহৰ বকে মৰ্গীয়া বানচ মাৰ্চ মাহৰ দৰমহাৰ সৈতে কৰ্মচাৰীয়ে লাভ কৰিব। বৰ বানচৰ বাবে প্ৰতি মাহে অতিৰিক্তকৈ ৰাজ্য চৰকাৰৰ ব্যয় হ'ব 79.57 কোটি টকা। লক্ষণীয়ভাৱে কৰ্মচাৰীসকলক 4% বৰ্ধিত মৰ্গে বানচ দিয়াৰ সিদ্ধান্ত লৈছে অসম দেশৰ। ৰাজ্যবাসীৰ কাৰণে আন এটা ভয়ংকৰ খবৰ হৈছে অসমত নতুনকৈ স্থাপন হ'ব আৰু 18খন টুলগেট, সৰ্বমুঠ 27খন টুলগেট হ'ব অসমত। ৰাজ্যত বৰ্তমান 9খন টুলগেটৰ লগত সৰ্বমুঠ 27খন টুলগেট স্থাপন কৰাৰ লক্ষ্য কেন্দ্ৰীয় চৰকাৰ লগতে ৰাজ্য চৰকাৰৰ। লোক নিৰ্মাণ বিভাগৰ তত্ত্বত ফাদিল ৰাজ্যত আগন্তুক দিনত হ'বলগীয়া 18খন টুলগেটৰ তত্ত্ব। সদনৰ মজিয়াত দাখিল হোৱা এনে তত্ত্বৰ পাছতে সৰব বিধায়ক অখিল গগৈ। অখিল গগৈয়ে কয় যে জনতাক এফালৰ পৰা টেটু চেপা কেন্দ্ৰ ৰাজ্যৰ বিজেপি চৰকাৰৰ। বিজেপি চৰকাৰৰ দিনত এটাৰ পাছত আন্ত জনবিৰোধী নীতি, অত্যাৱশ্যকীয় সামগ্ৰীৰ অত্যাধিক মূল্য বৃদ্ধি তথা আকাশলংঘী দৰত মাদমাৰ জনতা আৰু তাৰ সমান্তৰালকৈ পুনৰ জনতাৰ মূৰত জাপি দিব লৈছে 18খন টুলগেট। ব্যক্তিগত বাহনত অতি কমে প্ৰতিখন টুলগেটত 135 টকা
135 টকা টুলগড় লয়। অর্ধ সমগ্র অসম ঘুরিলে হবগৈ 3645 টকা টুলগড়। কেন্দ্রীয় রাজ্য সরকারের সিদ্ধান্তর বাতিলের বিরুদ্ধে জনতাক প্রতিবাদ সাব্যস্ত করা আহ্বান অখিল গগৈর। পিছে রাজ্যের টুলগেট সন্দর্ভত কোনো তথ্য অবগত নহয় মন্ত্রী অশোক সিংহল, লগতে মন্ত্রী পীযূষ হাজরিকা। টুলগড় বিষয়ে কেন্দ্রীয় সরকারের রাজ্য সরকারের এই বিষয়ত কোনো সিদ্ধান্ত নাই। এনেদরে অসম বিধানসভার মজিয়া টুলগেট সংজ্ঞা প্রকাশের পাছতে রাজ্যবাসীর কারণে আন একটা ভাল খবর হয়েছে। 14 এপ্রিল তারিখে রাজ্য মুক্তি হব তিনখনকৈ মেডিকেল কলেজ। রাজ্য নির্মীয়মান অবস্থা থাকা তিনখনকৈ চিকিৎসা মহাবিদ্যালয় শুভারম্ভ করবলৈ তৎপর হয়েছে রাজ্যের স্বাস্থ্যমন্ত্রী কেশব মহন্ত। অহা 14 এপ্রিল তারিখে গুয়াহাটির অখিল ভারতীয় আয়ুর্বিজ্ঞান প্রতিষ্ঠান উদ্বোধনের সময়তে ভার্চুয়েল মাধ্যমে শুভ উদ্বোধন করব নগাঁও মেডিকেল কলেজের লগতে কোকরাঝার আর নলবারী মেডিকেল কলেজ। মেডিকেল কলেজ তিনিখন শুভারম্ভ করার বাবে প্রস্তুতি প্রায় সম্পূর্ণ হয়েছে। যদিও শুভারম্ভর প্রস্তুতির বাবে ব্যাপক তৎপরতা অব্যাহত রাখিছে স্বাস্থ্যমন্ত্রী কেশব মহন্তই। কোকরাঝার আর নলবারী মেডিকেল কলেজের লগতে শুভারম্ভ করবলগা নবনির্মিত নগাঁও চিকিৎসা মহাবিদ্যালয় বুধবারে পরিদর্শন করে রাজ্যের স্বাস্থ্যমন্ত্রী কেশব মহন্তই। বুধবারে নগাঁওর মকলি চিকিৎসা মহাবিদ্যালয় চৌহদত উপস্থিত হয়ে উদ্বোধনের পূর্বর অন্তিম পর্যায়ের নির্মাণ কার্যের অগ্রগতির বুঝ লয় মন্ত্রী কেশব মহন্তই। ইয়ার পাছতে মন্ত্রীগুলিকে চিকিৎসা মহাবিদ্যালয়খন সভাকক্ষ, জেলা প্রশাসন, জেলা স্বাস্থ্য বিভাগ আর চিকিৎসা মহাবিদ্যালয় কর্তৃপক্ষের সহিতে এখন বৈঠকত মিলিত হয়ে উদ্বোধনী অনুষ্ঠানের প্রস্তুতি সন্দর্ভত আলোচনা করে। জেলা উন্নয়ন আয়ুক্ত সত্যজিৎ চেতিয়ার জেলার যুটিয়া স্বাস্থ্য সেবা সঞ্চালক ডক্টর অরূপ জ্যোতি মহন্ত, নগাঁও চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ের অধীক্ষক ডক্টর মিহির কুমার গোস্বামী, অতিরিক্ত অধীক্ষক ডক্টর ববিজিৎ গোস্বামীর উপ অধীক্ষক ডক্টর প্রসেনজিৎ দেবনাথ আর বিভাগ সমূহের মুরব্বী অধ্যাপক সকলের লোক নির্মাণ বিভাগের অভিযন্তায় অংশগ্রহণ করায়। বৈঠকত উদ্বোধনের দিনা এইমসত অনুষ্ঠিত মূল অনুষ্ঠানের সমান্তরক নগাঁও চিকিৎসা মহাবিদ্যালয়ত আয়োজন করবলগা উদ্বোধনী অনুষ্ঠান সুচারুরূপে সম্পূর্ণ করার বিষয়ে বিতংভাবে রাজ্যবাসীর কারণে আন একটা ডাঙর খবর হয়েছে। বিধানসভা শিক্ষা বিষয়ত গুরুত্বপূর্ণ বিধেয়ক গৃহীত। চলিত বিধানসভা অধিবেশনের ত্রয়োদশ দিন বুধবারে কেইবাখনো বিধেয়ক গৃহীত করা হয়েছে। বুধবারে বিধানসভার অধিবেশন প্রশ্নোত্তর শিতানেরে আরম্ভ হয়। তারপর কেইবাখনো উপকৃত বিধেয়কের ওপর আলোচনা হয় সদনত। মন করবলগিয়া যে সদনত দা আসাম এলিমেন্টারি এন্ড সেকেন্ডারি স্কুল টিচার বিরোধী দলে বিভিন্ন সংশোধনী প্রস্তাব উপাপন করেছিল। যদিও অধ্যক্ষই বহুমতর ভিত্তিত বিরোধী দলের বিভিন্ন সংশোধনী প্রস্তাব নাকচ করে। ইভিনে সদনত সংসদীয় পরিক্রমা মন্ত্রী পীযূষ হাজরিকায় যোগান বিভাগের মন্ত্রী হয় দা আসাম ফুড সিকিউরিটি রুল 2022 আর দা আসাম ফুড সিকিউরিটি এমেন্ডমেন্ট রুল 2022 অসাধারণ রাজপত্র উপাপন করে। উল্লেখযোগ্য যে বিধানসভাত বুধবারে কৃষি, মীন, পশুপালন, পরিবহন, অসম চুক্তি রূপায়ণ, আবকারী আদি বিভাগের বিভিন্ন প্রশ্ন উপাপন করা হয়। ইভিনে সদনত ডক্টর অনস পেগুয়া ঘোষণা করে যে শিক্ষকের বদলীকরণ অধিকার নহয়, সহমর্মী তারেহে সম্পন্ন হয় এই প্রক্রিয়া। আইন উলঙ্ঘনে শিক্ষকের বদলি করা বিষয়ার জরিমানা 1,00,000 টাকালৈ বৃদ্ধি করা হবে বলেও সদরি করে। শিক্ষামন্ত্রীর জানায় যে বিনামূলীয় ইউনিফর্মের গুণগত মান নিরীক্ষণ করা হব। তিনটা পর্যায়ত সম্পন্ন হব এই নিরীক্ষণ। প্রথম পর্যায়ত সম্পন্ন হব 50,000 ইউনিফর্ম ক্রয় করা বিদ্যালয়ের নিরীক্ষণ। দ্বিতীয় পর্যায়ত 2,50,00,000 টাকা পর্যন্ত ইউনিফর্ম ক্রয় করা বিদ্যালয়ের নিরীক্ষণ করা হব। তৃতীয় পর্যায়ত 1,00,000 টাকা ইউনিফর্ম ক্রয় করা বিদ্যালয়ের নিরীক্ষণ করা হব।